হ্যালো গাইজ, মোৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ কোমোৰা আৰু হাঁহ মাংস ৰেচিপি। মই লৈছোঁ হাঁহ মাংস প্ৰায় 2 কেজি উচৰাউচি, আৰু ইয়াত আছে আলু আৰু কোমোৰা। আৰু এখন কেৰাহী পাতি তেল গৰম হ'বলৈ দিম। তেলখিনি গৰম হয় মানে মচলা ঠিক কৰি লওঁ। ইয়াতে লৈছোঁ আদা নহৰু, গোটা মচলা, জিৰা, ধনিয়া সকলোখিনি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লৈছিলোঁ। আৰু ইয়াতে দিছোঁ হালধি, নিমখ আৰু লৈছোঁ জলকীয়া গুড়ি আৰু অলপ গৰম মচলা, গোটেইখিনি মিক্স কৰি লৈছোঁ। আৰু এইফালে গৰম হৈ থকা তেলখিনিত মই কেইটামান পাঁচফোৰণ আৰু তেজপাত দি ইয়াতে পিঁয়াজ আৰু জলকীয়াখিনিও লগতে দি অলপ ভাজি ল'ম। আৰু অলপ আৰু পিঁয়াজ জলকীয়াখিনি ভাজি লোৱাৰ পাছত মই এনেদৰে মচলাখিনি ইয়াত দি লৈছোঁ। আৰু এই মচলাখিনি দি লোৱাৰ পাছত ভালদৰে ভাজি ল'ম। আৰু এনেকৈ ভালদৰে ভাজি ভাজি তেল ওলোৱালৈকে ভাজিয়ে থাকিম। এনেদৰে ভজাৰ পাছত দেখিছেনে এতিয়া মচলাখিনি লাহে লাহে তেল এৰিবলৈ ধৰিছে। আৰু অলপ ভাজিম, ভালদৰে তেলখিনি ওলাই যোৱাৰ পাছতে ইয়াত মাংসখিনি এড কৰিম। তেল ওলোৱা আৰম্ভ কৰিছে। বিৰাটেই সুন্দৰ চেণ্ট ওলাইছে। এতিয়া ইয়াত মাংসখিনি এড কৰি দিছোঁ। এনেদৰে প্ৰায় মই মাংসখিনি 15-20 মিনিটমান সিজাই ল'ম। যেতিয়ালৈকে মাংসখিনিয়ে তেল এৰি নিদিয়ে তেতিয়ালৈকে সিজাই থাকিম। হাঁহৰ মাংস যিমানে লৰাই থাকিব সিমানে খাবলৈ সোৱাদ হ'ব। আৰু হাঁহৰ মাংসৰ পৰা যেতিয়া ক'লা ৰঙৰ কালাৰ এটা ওলাব তেতিয়া হাঁহ মাংসখিনি দেখিবলৈ বিৰাটেই সুন্দৰ হয়। দেখিছেনে মাংসখিনিৰ পৰা প্ৰায় তেল ওলোৱা আৰম্ভ কৰিছেই। এনেদৰে ভালদৰে সিজাই ল'ম। 40-50% সিজিয়ে গৈছে। এনেদৰে মোৰ মাংস আৰু মচলাখিনি ভজা হৈয়ে গ'ল আৰু তেলখিনিও মাংসৰ পৰা ছেপাৰেট হৈ গ'ল। আৰু এতিয়া ইয়াত এড কৰিম কোমোৰা আৰু আলুখিনি। আৰু এনেদৰে ভালদৰে কোমোৰাখিনি আৰু আলুখিনি মিহলাই ভাজি ল'ম। দেখিছেনে কোমোৰাৰ পৰা পানী ওলোৱা ষ্টাৰ্ট কৰিছে। এই পানীখিনি মই শুকুৱাই দিম ভাজি ভাজি। আৰু এই পানীখিনি শুকোৱাৰ পাছত ইয়াত আৰু অলপ পানী এড কৰিম যাতে কোমোৰা আৰু আলুখিনি ভালদৰে সিজি যায়। ফাইনেলি পানীও শুকাই গ'ল, কোমোৰা আৰু আলু ভালদৰে সিজিলে। এতিয়া ফাইনেলি কোমোৰা আৰু হাঁহ মাংস ৰেডি। এয়া হাঁহ মাংস আৰু কোমোৰা ৰেচিপি আপোনালোকৰ মাজত
রেডি হয়ে গেল আজিলে ইমানে। আকো নতুন একটা ভিডিও লো আপনাদের মাজত আহি আছো। ধন্যবাদ।